Hello viewers, আজি মই তোমালোকক লৈছো আৰু এটা নতুন প্ৰেক্টিকেল যত মই ইউজ কৰি থকা ম্যাথছ ফৰ্মুলা। এটা ম্যাথছ ফৰ্মুলা ইউজ কৰি আমি কি কৰিব পাৰো যিকোনো এখন টেবুলাৰ বা লিষ্টত আমাৰ নামটো বা আইটেমটো কিমান নম্বৰ পজিশনত আছে কলমত আছে আমি সাৰ্চ কৰি উলিয়াই দিব পাৰো। ঠিক আছে, এইটো ইউজ কৰি আমি কিমান দীঘলে লিষ্টক কিমান নাম আমি নিবিচাৰাকে সহজতে উলিয়াব পাৰো। তাৰ কাৰণে মই এখন টেবুল ডাটা বনাই দিছো বুজি পাবলৈ যাতে আমি ইয়াত ইউজ কৰি দেখুৱাম। First মই টেবুলখনৰ কেইটামান নাম স্পেশাল লিখি দিছো, কোৱেশ্চনটো দিয়া আছে, এই নামকেইটা কিমান নম্বৰ পজিশনত আছে সেইটো মই উলিয়াম। ঠিক আছে, ফাৰ্স্ট তাৰ কাৰণে আমি কি লিখিব লাগিব ইকুৱেল, সদায় ফৰ্মুলা ইউজ কৰি আমি কি লিখো ইকুৱেল। ইকুৱেল লিখি আমি কি লিখিব লাগিব ম্যাথছ, যেনেকৈ আমি সাম লিখিছিলো ভিলুকাপ লিখিছিলো, এবাৰ লিখিম ম্যাথছ। ম্যাথছ লিখিলো, তাৰপিছত ব্ৰেকেট দিলো, ব্ৰেকেট দিয়াৰ পিছত আমি কি কৰিম ৱৰ্ডটো য'ত লিখা আছে সেই সেলটো সিলেক্ট কৰি দিম। আমি কৈছো অলপ এডভান্স মেথড প্ৰেক্টিস কৰিছো ইয়াত, সেইকাৰণে আমি ফাৰ্স্ট যেটো ৱৰ্ড লিখা থাকে এইটো সিলেক্ট কৰি লম শৰ্টকাট কৰিবলৈ। তাৰপিছত কমা লিখিলো, কমা লিখি আমি কি কৰিম আৰু যেটো স্পেশালি ৱৰ্ড দিয়া থাকিব তাৰ ৰেঞ্জটো সিলেক্ট কৰিব লাগিব, সেই ৱৰ্ডটো কলমত আছে। এটা ক্লাসিফিকেশন অফ ফেভাৰিটছৰ ভিতৰত আছে বা টেবুল নেম কোনৰ ভিতৰত আছে, আমি সেই কলমটো নেমখিনি সিলেক্ট কৰিম। মন কৰিবা সদায় আমি নেমখিনি সিলেক্ট কৰিম, হেডিংটো আমি সিলেক্ট নকৰো। তাৰ পিছত কি লিখিলো কমা দিম, কমা দিয়াৰ পিছত কি কৰিম আমি 0 লিখি দিম, যেটো আমাক আৰু বেলেগ একো ৰেঞ্জ নালাগে 0 লিখিম। তাৰপিছত ব্ৰেকেট ক্লোজ কৰি এন্টাৰ প্ৰেছ কৰি দিম। এতিয়া মই ফাৰ্স্ট কেফে মচা ৱৰ্ডটো কোনটো কলমত আছে বিচাৰি উলিয়াই দিব পাৰিম। ইয়াৰ পজিশন আছে নম্বৰ 4। ঠিক আছে, যদি আমি ইফালে কাউন্ট কৰি চাওঁ 1 2 3 কে 3 4 দেখিলা এই সাইনৰ পজিশনত কেফে মচা ৱৰ্ডটো আছে। ঠিক তেনেকৈ আমাৰ এক্সাম লিষ্টত আমাৰ কিমান নম্বৰ আছে পজিশনত চাব হলেও আমি এই ফৰ্মুলাটো ইউজ কৰিব পাৰো। ঠিক নেক্সট আৰু এটা ৱৰ্ড দিয়া আছে সেইটো কিমান নম্বৰ পজিশনত আছে চাব লাগে। তাৰ কাৰণে আমি লিখিম ইকুৱেল MATCH ম্যাথছ লিখিলো, ব্ৰেকেট দিলো, ব্ৰেকেট দিয়াৰ পিছত য'ত আমাৰ ৱৰ্ডটো লিখা থাকে আমি সিলেক্ট কৰিম। ইজি হ'বলৈ আমি কি কৰো ৱৰ্ডটো আগতে লিখি দিছো, কমা দিলো, কমা দিয়াৰ পিছত কি কৰিব লাগিব টেবুল ৰেঞ্জটো সিলেক্ট কৰিব লাগিব। আমি টেবুল ৰেঞ্জটো নেমখিনিহে সিলেক্ট কৰিম, হেডিংটো সিলেক্ট নকৰো। ঠিক আছে, তাৰপিছত আমি কমা দিম আৰু 0 লিখি দিম। 0 লিখাৰ পিছত ব্ৰেকেট ক্লোজ, ব্ৰেকেট ক্লোজ কৰি এন্টাৰ কৰি দিম। অটোমেটিক আমাৰ ৱৰ্ডটো কিমান নম্বৰ পজিশন আছে টেবুলত হাইলাইট হৈ যাব। ঠিক আছে, নম্বৰ 7ত আছে 1 2 3 4 5 6 7। ঠিক আছে, ঠিক তেনেকৈ কেফেলেট এই ৱৰ্ডটো আমাৰ কিমান নম্বৰ পজিশনত আছে এইটো চাব লাগে। মই আগৰ দুটা তোমাক কৰি দেখুৱালো তোমালোকক। নেক্সট তোমালোকে এই ম্যাথছ ফৰ্মুলা ইউজ কৰি কেফেলেটটো কিমান নম্বৰ পজিশন আছে নিজে কৰি চাবা। যদি ফৰ্মুলা কিবা ডাউট থাকে ফৰ্মুলা বাৰটোত চাব পাৰিবা কেনেকৈ মই ইউজ কৰিছো। ঠিক আছে, আৰু মই সদায় ক্লিক কৰাৰ পিছত দেখিছা টেবুল ৰেঞ্জটো হাইলাইট হৈ গৈছে, মই কি কোনকেইটা সেল সিলেক্ট কৰিছো এইটো মন কৰিবা।